নমস্কাৰ মই সঞ্জীৱ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। আজি আমি আলোচনা কৰিম ফাৰ্মত পোৱালি ভৰোৱাৰ আগত ফাৰ্মখন কিদৰে ৰেডি কৰা হয়। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। আমি ফাৰ্মত পোৱালি ভৰোৱাৰ আগত ফাৰ্মখন সুন্দৰকৈ চাফা কৰি ল'ব লাগে যাতে আগৰ বেষ্টৰ ভুচি হওক বা লেতেৰা হওক থাকিব নালাগে, সুন্দৰকৈ পুৰা ক্লিন হৈ থাকিব লাগে। আমাৰ বাচন বৰ্তনবিলাক সুন্দৰকৈ চাৰ্ফাৰে ধুই আমি ধুনীয়াকৈ ৰ'দত শুকুৱাই থ'ব লাগে। তাৰপিছত আহিল আমাৰ ফাৰ্মৰ ভিতৰ ভাগ। আমাৰ ফাৰ্মৰ ভিতৰ ভাগটো ধুনীয়াকৈ গোবৰ আৰু মাটিৰে আমি যেনেকৈ ঘৰ মাটিৰে ঘৰ মুচোঁ তেনেকৈ মুচিব লাগে। মুচি হোৱাৰ পাছত এই বস্তু ফাৰ্মখন শুকাব, যেতিয়া মাটিখিনি শুকাব তাৰপিছত এই ফটোখন স্ক্ৰীণত ফটোখন দেখিছেনে, এইদৰে আমি চূণ দি মুচিব লাগে। ঠিক আছে, এতিয়া আপোনালোকে চূণ দি কেনেকৈ মুচিব বা চূণৰ লগত কি দিব? আপোনালোকে 1000 ফাৰ্ম এখনত 30 কেজি এটা চূণ আনিব। ঠিক আছে, 30 কেজি চূণ আনি তাত ফৰ্মেলিন অলপ মিলাব, ফৰ্মেলিন দি গুলি দিব, তাত পানী আৰু ফৰ্মেলিন দি গুলি দিব। গুলি হোৱাৰ পাছত যেতিয়া আপুনি ফাৰ্মখনত মুচিব চূণটো, এই মুচাৰ আগত কেৰাচিন তেল 1/2 লিটাৰ 1 লিটাৰ পাৰে কেৰাচিন তেল আপোনালোকে তাত মিক্স কৰি ল'ব। মিক্স কৰি ধুনীয়াকৈ মই এই স্ক্ৰীণত দেখাৰ দৰে ধুনীয়াকৈ ফাৰ্মখন মুচি দিব। মুচি দিলে কি হ'ব, তাত প্ৰতিটো বীজাণুৱে মৰি যাব। জানে চূণে বীজাণু কাটে, ফৰ্মেলিনে বীজাণু কাটে। তো তাত আগৰ বেষ্টত কিবা বেমাৰো যদি লাগিছে 1% বেমাৰ নাথাকে। এনেকৈ ধুনীয়াকৈ যদি আপোনালোকে চূণ দি মুচিব পাৰে, আপোনালোকে যদি মই ফটোত স্ক্ৰীণত দেখাৰ দৰে যদি এনেকৈ মুচিব পাৰে, মই আপোনালোকক গেৰাণ্টি দি ক'ব পাৰিম যে কোনো তথ্যেই কোনো বেমাৰ নালাগে, ভাইৰেল ইনফেকশ্যনৰ বাহিৰে বেলেগ বেমাৰ নালাগে। আৰু যদি এনেকৈ নুমুচে তেতিয়াহ'লে এই স্ক্ৰীণত দেখিছে এনেধৰণৰ বহুত পোৱালি আপোনালোকৰ মৰাৰ সম্ভাৱনা থাকি যায়, কাৰণ আগৰ বীজাণুবিলাক থাকি যায়, সেই বীজাণু আকৌ সিহঁতক মাৰি পেলাব। তো গতিকে ফাৰ্মখন খুব সুন্দৰকৈ আপোনালোকে ৰেডি কৰিব, তাৰ পাছতহে আপোনালোকে পোৱালি ভৰাব বুলি আশা থাকিল। এই পোৱালি দেখিছে এনেকুৱা ধৰণৰ জুপুকা লাগিব, ভাইৰেল কিবা ইনফেকশ্যন আহিব, আপোনাৰ সেই ভুচি আগৰ ভুচি থাকি যাব। গতিকে আপুনি মই কৰা ধৰণে ফাৰ্মখন ৰেডি কৰিব বুলি আশা থাকিল। ধন্যবাদ।